বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম ইতিমধ্যে মই আপোনালোকক কৈছিলোঁ যে আপোনালোকৰ যদি কি প'ষ্ট আপোনালোকে পাইছে তাত যদি কিবা ডাউট আছে বা আপোনালোকে জব প্ৰফাইল আপোনালোকে জানিব বিচাৰে তেন্তে আপোনালোকক কমেণ্ট কৰিবলৈ কৈছিলোঁ আৰু ইতিমধ্যে আপোনালোকে বহুতে কমেণ্ট কৰিছে আজি আমি প্ৰথমতে কমেণ্টসমূহ চাই লওঁ বহুতে বেলেগ বেলেগ কমেণ্ট কৰি আছে অভাৰলিপিং হোৱাটো দুখৰ বৰ বহুতে ছেকেণ্ড লিষ্ট বিচাৰিছে ৱেইটিং লিষ্ট বিচাৰিছে তেনেকৈ বেছি কমেণ্ট আহিছে মেক্সিমামে ৱেইটিং লিষ্টৰ ব্যৱস্থা কৰিবলৈ কৈ আছে এগৰাকীয়ে কৈছে যে ৱেইটিং লিষ্ট এইখিনি পিছত চাম বাৰু আমি ৱেইটিং লিষ্ট ফুড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট পষ্ট পিয়ন এতিয়া পিয়নৰ চাকৰি কি হয় বহুতে কৈ আছে বা চকীদাৰৰ চাকৰি কেনেকুৱা হয় কি কি কাম কৰিব লাগিব এখেতৰ আহিছে পিয়ন পিয়নৰ যিটো আমি চতুৰ্থ বৰ্গত কৈছিলোঁ কামখিনি ডিউটি জব আপোনালোকে গ্ৰেট ফ'ৰ পাব এটা টেবুলৰ পৰা আন এটা টেবুললৈ ফাইল অনা নিয়া কৰা বা আপোনালোকে নিজৰ নিজৰ ডিপাৰ্টমেণ্ট কোনোবাই ফুড এণ্ড ছাপ্লাইজত পাইছে ফুড এণ্ড ছাপ্লাইজত তাৰ অফিচাৰক বিভিন্ন ক্ষেত্ৰত চাহ দিয়া বা এনেকুৱা যিকোনো ক্ষেত্ৰত সহায় কৰিব লাগিব আৰু শেষত যে কৈছোঁ আগতীয়াকৈ দৰ্জা খিৰিকী খোলা বা শেষত একেবাৰে বন্ধ কৰি থৈ যোৱা এনেকুৱা ইত্যাদি কামবিলাক থাকে গ্ৰেড ফ'ৰৰ আৰু পিয়নৰ চিঠি আদান প্ৰদানৰ লগতে বিভিন্ন দৰকাৰী অফিচৰ নথি পত্ৰ এটা অফিচৰ পৰা আন এটা অফিচলৈ অনা নিয়া কৰা এনেকুৱা ধৰণৰ কাম কাজেই থাকে বাকী ৱেইটিং লিষ্টৰ যিখিনি কমেণ্ট কৰি আছে আমি বেলেগ এটা ভিডিঅ'ত চাম সেইখিনি আন এগৰাকীয়ে কৈছে এনিমেল হাজবেণ্ডে এণ্ড ভেটেৰিনী ভিটেৰিনেৰি ডিপাৰ্টমেণ্ট পিয়ন ডাইৰেক্টৰ এইচ কিউ এণ্ড চাব ডিভিজন মানে হেডকোৱাৰ্টাৰো ছাব ডিভিজন ক'ৰবাত আপোনাক দিব পাৰে একেই পিয়ন সকলোতে একেই ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ এতিয়া বহুতে কৈছে ৱাটাৰ ৰিচৰ্চত পিয়ন পিয়ন বহুতে কৈছে এনিমেল হাজবেণ্ডৰ পিয়ন এতিয়া এই বেলেগ বেলেগ ডিপাৰ্টমেণ্টত পিয়নৰ কামবিলাকো বেলেগ বেলেগ হ'ব অন্য এগৰাকী প্ৰাৰ্থীয়ে কৈছে ফিনেন্স ই এ এছ টি টি বি ডিপাৰ্টমেণ্ট পিয়ন একে আৰু পিয়নৰ চাকৰি সকলোতে একেই ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ এইখিনি নকয় পিয়ন কাম চকীদাৰ গতিকে কোনটো কৰা ভাল হ'ব এজনে সুধিছে পিয়ন আপুনি ডিষ্ট্ৰিক্টটো চাই ল'ব যোনটো ডিষ্ট্ৰিক্ট আপোনাৰ ঘৰৰ পৰা ওচৰ হয় গ্ৰেড পে' যোনটো জবত বেছি তাতে আপুনি চিলেক্ট কৰিব গ্ৰেড পে'টো চাই ল'ব আৰু এগৰাকীয়ে কৈছে ৰুম বিয়েৰ আৰ ক্লাছৰুম বিয়েৰ আৰ বুলি কৈছে হায়াৰ টেকনিকেল এডুকেশ্যন ডিপাৰ্টমেণ্টত পাইছে আপোনাৰ কামটো হ'ব ধৰক সেই ইনষ্টিটিউটটো আপোনাক ধৰক পলিটেকনিক ইঞ্জিনিয়াৰিং কলেজ এনেকুৱাবিলাকত যিবিলাক থাকে ক্লাছৰুমত যিখিনি ধৰক ডেস্ক বেঞ্চ সেইবিলাক আপুনি সদায় শৃংখলাবদ্ধ ওপৰত ৰখা বা আপুনি এটা ক্লাছৰুমত যিখিনি দৰকাৰী অকল সেই বুলিয়েই নহয় ক্লাছৰুম বিয়েৰে অকল যে ক্লাছৰুমৰ ভিতৰৰ কামেই কৰিব লাগিব এনেকুৱা নহয় কেতিয়াবা চকীদাৰ প্ৰিয়ঞ্জন নাথাকিব তেওঁৰ অনুপস্থিতিত আপুনি অফিচাৰক অফিচাৰসকলক কিবা কিবি কামত ফাইল অনা নিয়া বা যিকোনো কাগজ পত্ৰ এখন এখন টেবুলৰ পৰা আন এখন টেবুললৈ অনা নিয়া কৰা তেনেকুৱা সৰু সৰু কাম কাজবিলাকত আপোনালোকে সময় সুবিধা মিলাই সহায় কৰি থাকিব লাগিব আপোনাৰ চিনিয়ৰ অফিচাৰসকলক বহুতে গৈ আছে খালাচী খালাচী পথটো বহুত আহি আছে যে খালাচি কি হয় খালাচীসকলো একেই হয় খালাচী শব্দটো শুনিবলৈ বহুত কিবা লাগে বেলেগ অৰ্থ বুজোৱা আগতে লাগে কিন্তু খালাচীসকলেও একেই পিয়নৰ দৰে কাম তেওঁলোকে বিশেষকৈ বেছিকৈ ফিল্ডত যাব লগা হয় চাৰ্কুল অফিচত সাধাৰণতে খালাচীসকলে কি কৰে যিখিনি আপোনাৰ প্ৰচেছ চাৰ্ভাৰৰ কাম থাকে তেনেকুৱা ধৰণৰ কাম কাজসমূহে কৰিবলগা হয় এখন বিশেষ ন'টিছ চাৰ্কুল অফিচৰ পৰা ডি চি অফিচলৈ হয় প্ৰচেছ চাৰ্ভাৰে নিয়ে নহয় কেতিয়াবা খালাচীজনেও লৈ যায় অৰ্থাৎ পিয়নৰ দৰে একে টাইপৰ মানে সকলোবিলাক আপোনালোকে গ্ৰেট ফ'ৰৰ যি ইউনিকভাৱে সুধি আছে প্ৰশ্ন পিয়ন মানে কি ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ পিয়নৰ কাম কি বা অন্যান্য বিভিন্ন ডিপাৰ্টমেণ্টৰ যি প্ৰশ্ন সুধি আছে ডিপাৰ্টমেণ্টটো বেলেগ বেলেগ হ'ব পাৰে কিন্তু কাম কাজবিলাক প্ৰায় একেই আৰু যিটো আমি ডিউটিজ অফ গ্ৰেট ফ'ৰ বুলি এটা ভিডিঅ' বনাই থৈছোঁ ডেছক্ৰিপশ্যনত আমি লিংকটো দি থ'ম আপোনালোকে তাত গৈ চাই ল'ব পাৰিব তাত আমি সকলো ডিউটিজ কৈছোৱেই গ্ৰেড ফ'ৰ বা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী এজনৰ কেনেকুৱা কেনেকুৱা জব প্ৰফাইল হয় সকলো আমি বিতংকৈ তাত আলোচনা কৰিছোঁ গতিকে আপোনালোকে একেধৰণৰ কাম কাজসমূহেই কৰিব লাগিব ইউনিক হিচাপে ডিপাৰ্টমেণ্ট বেলেগ হ'ল বুলিয়েই ইউনিক কাম কৰিব লাগিব এনেকুৱা কথা নাই আৰু হেল্পাৰ যিটো আছে হেল্পাৰো একেই হয় সহায়ক হেল্পাৰ মানে হৈছে যিকোনো কাম কাজত আপোনালোকে সহায় কৰিব লাগিব পিয়ন কাম চকীদাৰ পিয়নো কৰিব লাগিব তেওঁ চকীদাৰো কৰিব লাগিব আৰু খালাচি প'ষ্ট কলোৱে এনেকুৱা ধৰণে প'ষ্টসমূহ আহিছে আজি আৰু আপোনালোকৰ যিখিনি প্ৰচেছ চাৰ্ভাৰ সেই প'ষ্টখিনি যথেষ্ট ভাল পষ্ট আছিলে ক্লাছ টেন লেভেলত চাৰি হেজাৰ চাৰিশ আছিলে বোধহয় গ্ৰেড পে' গতিকে আপোনালোকে এইখিনিত যিসকলে পাইছে গ্ৰেড টুলৈ আপোনালোকে উত্তীৰ্ণ হ'ব পাৰে খালাচি গ্ৰেড থ্ৰী গ্ৰেড টু এনেকৈ এনেকৈ থাকে প্ৰচেছ চাৰ্ভাৰ গ্ৰেড টু গ্ৰেড ওৱান এনেকৈ প্ৰম'চন হোৱাৰ চাঞ্চ থাকে যিহেতু আজি সময় নহ'লেগৈ আৰু বিশেষ কাহজনিত সমস্যাৰ বাবে মই ভিডিঅ'বিলাকো দীঘলকৈ বনাব নোৱাৰিলোঁ জব প্ৰফাইল ডিটেইলভাৱে এনালিচিছ কৰিব নোৱাৰিলোঁ তথাপিও আপোনালোকক ডেছক্ৰিপশ্যনত মই তিনিটা ভিডিঅ'ৰ লিংক দি থ'ম য'ত প্ৰথমতে পিয়ন চকীদাৰ এইবিলাকৰ বা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ ডিউটিজ বা দায়িত্ব বা কৰ্মৰাজিৰ বিষয়ে আপোনালোকে জানিব পাৰিব আৰু গ্ৰেট ফৰ ভেকেঞ্চিজ বিভিন্ন ডিপাৰ্টমেণ্টত যিসমূহ ভেকেঞ্চিজ আছে তাৰ ওপৰতো মই এটা ভিডিঅ'ত আলোকপাত কৰিছিলোঁ সেইটো আপোনালোকে দ্বিতীয়টো লিংকত গৈ চাই ল'ব আৰু তৃতীয়তে আমি কেনেকুৱা ধৰণৰ পষ্টত প্ৰম'চন হ'ব পাৰে তাৰো ভিডিঅ' বনাইছিলোঁ আপোনালোকে মাত্ৰ পদবীটো চাব কোন ডিপাৰ্টমেণ্টত চাকৰি পাইছে সেইটো কথা পিছত বিবেচনা কৰিব আৰু এইখিনি চালে আপোনালোকে নিশ্চয় ফিফটি পাৰ্চেণ্ট মানুহে গম পাবই আৰু যিখিনি থাকি গ'ল মই কালিলৈ ভিডিঅ' দিম আৰু বিভিন্ন ডিপাৰ্টমেণ্টত যি ফিল্ড চকীদাৰ এনেকুৱাকৈ আছে তাৰ অৰ্থ এইটোৱে আপোনালোকে কেতিয়াবা আপোনালোকে ছেকেণ্ডেৰী এডুকেশ্যনতে আহিছে ধৰক আপোনালোকে স্কুলতো পাব পাৰে বা আপোনালোকে বিভিন্ন চাব ডিভিজন অফিচবিলাকতো চাকৰি পাব পাৰে যিহেতু তিনি চাৰিশমান কমেণ্ট আহিলে সকলো কমেণ্ট মই এতিয়া চাবলৈ সময় নহ'ল গতিকে কালিলৈ পুনৰ আপোনালোকক এটা নতুন ভিডিঅ' দিম সদ্যহতে আপোনালোকে আগৰ ভিডিঅ'কেইটা চাই ল'ব আৰু যদি ডাউট থাকে পুনৰ ভিডিঅ' দিয়া হ'ব ধন্যবাদ